নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ জব নিউজ আছাম ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ' লৈ আজি আমি এই ভিডিঅ'ত অহা অসম চৰকাৰৰ আহিবলগীয়া চাকৰি পৰীক্ষাৰ বাবে অতি গুৰুত্বপূৰ্ণ কিছুমান প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম তো আহক দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্ন তুমি মোক তেজ দিয়া মই তোমাক স্বাধীনতা দিম শ্লোগানটো কোনে দিছিল উত্তৰ সুভাষ চন্দ্ৰ বসু সুভাষ চন্দ্ৰ বসুৱে তুমি মোক তেজ দিয়া মই তোমাক স্বাধীনতা দিম নামৰ শ্লোগানটো দিছিল দ্বিতীয় নম্বৰ প্ৰশ্ন বছৰত অতি কমেও কিমানবাৰ ভাৰতীয় সংসদৰ বৈঠক অনুষ্ঠিত হয় উত্তৰ বছৰত দুবাৰ বছৰত অতি কমেও দুবাৰ ভাৰতীয় সংসদৰ বৈঠক অনুষ্ঠিত হয় তিনি নম্বৰ প্ৰশ্ন ভাৰতৰ কিমানখন ৰাজ্যই পাকিস্তানৰ সীমা স্পৰ্শ কৰে উত্তৰ পাঁচখন ভাৰতৰ পাঁচখন ৰাজ্যই পাকিস্তানৰ সীমা স্পৰ্শ কৰে চাৰি নম্বৰ প্ৰশ্ন অসমৰ কোন স্থানত পোনপ্ৰথমে কয়লা আৱিষ্কাৰ আৰু খন কৰা হৈছিল উত্তৰ মাকুম অসমৰ মাকুমত পোন প্ৰথমে কয়লা আৱিষ্কাৰ আৰু খন কৰা হৈছিল পাঁচ নম্বৰ প্ৰশ্ন ভাৰতত কিমান চনত পৰিকল্পনা আয়োগ গঠন কৰা হৈছিল উত্তৰ ঊনৈছশ পঞ্চাছ চনৰ মাৰ্চ মাহত ঊনৈছশ পঞ্চাছ চনৰ মাৰ্চ মাহত ভাৰতত পৰিকল্পনা আয়োগ গঠন কৰা হৈছিল ছ নম্বৰ প্ৰশ্ন ভাৰতৰ প্ৰথম ব্ৰিটিছ গৱৰ্ণৰ জেনেৰেল কোন আছিল উত্তৰ লৰ্ড ইউলিয়াম বেণ্টিং লৰ্ড ইউলিয়াম বেণ্টিংক ভাৰতৰ প্ৰথম ব্ৰিটিছ গৱৰ্ণৰ জেনেৰেল আছিল সাত নম্বৰ প্ৰশ্ন প্ৰথম মহিলা মুখ্যমন্ত্ৰী হোৱা ভাৰতৰ প্ৰথমখন ৰাজ্য কোনখন উত্তৰ উত্তৰ প্ৰদেশ উত্তৰ প্ৰদেশ ৰাজ্যত পোনপ্ৰথমে মহিলা মুখ্যমন্ত্ৰী হৈছিল আঠ নম্বৰ প্ৰশ্ন ৰাষ্ট্ৰপতিৰ ৰূপৰ পদক লাভ কৰা প্ৰথম অসমীয়া কথাছবিখনৰ নাম কি উত্তৰ ৰঙা পুলিচ ৰাষ্ট্ৰপতিৰ ৰূপৰ পদক লাভ কৰা প্ৰথম অসমীয়া কথাছবিখন হ'ল ৰঙা পুলিচ ন নম্বৰ প্ৰশ্ন কাৰ ৰাজত্ব কালক অসম বুৰঞ্জীত সোণালী যুগ বুলি কোৱা হয় উত্তৰ নৰনাৰায়ণ নৰনাৰায়ণৰ ৰাজত্ব কালক অসম বুৰঞ্জীত সোণালী যুগ বুলি কোৱা হয় দহ নম্বৰ প্ৰশ্ন ভাৰতৰ কোনখন ৰাজ্যই দেশৰ ভিতৰত সৰ্বাধিক সংখ্যক চন্দন কাঁঠ উৎপাদন কৰে উত্তৰ কৰ্ণাটক ভাৰতৰ কৰ্ণাটক ৰাজ্যই দেশৰ ভিতৰত সৰ্বাধিক সংখ্যক চন্দন কাঠ উৎপাদন কৰে এঘাৰ নম্বৰ প্ৰশ্ন কোনখন ৰাজ্য বুদ্ধৰ জীৱনৰ সৈতে সম্পৰ্কিত আছিল উত্তৰ মগধ ৰাজ্য মধ ৰাজ্য বুদ্ধৰ জীৱনৰ সৈতে সম্পৰ্কিত ৰাজ্য বাৰ নম্বৰ প্ৰশ্ন কোনখন বিদেশী দেশ আন্দামান দ্বীপপুঞ্জৰ আটাইতকৈ ওচৰত উত্তৰ ম্যানমাৰ ম্যানমাৰ আন্দামান দ্বীপপুঞ্জৰ আটাইতকৈ ওচৰৰ বিদেশী দেশ তেৰ নম্বৰ প্ৰশ্ন ভাৰতৰ কোনখন নদীক বংগৰ দোষ বুলি জনা যায় উত্তৰ দামোদৰ নদীক দামোদৰ নদীক ভাৰতৰ বংগৰ দোষ বুলি কোৱা হয় চৈধ্য নম্বৰ প্ৰশ্ন ভাৰতৰ কোনখন নদীক নিমখৰ নদী বুলি কোৱা হয় উত্তৰ লোনী নদী লোনী নদীক ভাৰতৰ নিমখৰ নদী বুলি জনা যায় পোন্ধৰ নম্বৰ প্ৰশ্ন কোনখন দেশে ওঠৰশ ছিয়াশী চনত আমেৰিকা যুক্তৰাষ্ট্ৰত ষ্টেচু অৱ লিবাৰ্টি উপহাৰ দিছিল উত্তৰ ফ্ৰান্সে ফ্ৰান্সে ওঠৰশ ছিয়াশী চনত আমেৰিকা যুক্তৰাষ্ট্ৰক ষ্টেচু অফ লিবাৰ্টি উপহাৰ দিছিল এইকেইটা আছিল আজিৰ প্ৰশ্ন যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টোত এটা লাইক কৰিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি কিবা ভুল হৈছে এই ভিডিঅ'ত কমেণ্ট কৰি শুধৰাই দিব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ